ভিডিওটো আৰম্ভতে আজি আপোনালোকক বহুত বহুত ধন্যবাদ মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আজি থাম্বনেলটো দেখি গম পাইছে মোৰ আজি 1K সাবস্ক্রাইবার কমপ্লিট হৈছে আৰু এয়া হৈছে কেৱল আপোনালোকৰ কাৰণে আপোনালোকৰ সহায় সহযোগিতা অবিহনে মোৰ এখিনি কেতিয়াও সম্ভৱে নাছিলে আপোনালোকে যিখিনি মোক সহায় কৰিলে আজি সেইকাৰণে মই এইটো অৱস্থাত উপনীত হ'ব পাৰিছোঁ আৰু মোক যেনেদৰে ইমান দিনে সহায় কৰি আহিলে আগলৈও যাতে তেনেদৰে সহায় কৰে মৰম কৰে সেয়া আপোনালোকৰ ওচৰত অনুৰোধ জনাইছোঁ আৰু আশাও কৰিছোঁ কাৰণ আপোনালোকৰ অবিহনে মই কমপ্লিট কেতিয়াও নহয় আপোনালোকৰ কাৰণে মই 1000 সাবস্ক্রাইবার লগত জড়িত হব পাৰিছোঁ সঁচাকে মোৰ কাৰণে এইটো বহুত ডাঙৰ এচিভমেণ্ট হয় আৰু পুনৰবাৰ অশেষ ধন্যবাদেৰে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি মোৰ 1K স্পেচিয়েল কাৰণে মই এইটো কিলো বনালোঁ দেখা পাইছে আপোনালোকে আৰু মই ফ্ৰণ্ট কেমেৰা দিছোঁ কাৰণে এইটো ওলটাকৈ আহিছে আৰু মই এইটো বনালোঁ কেৱল মোৰ কাৰণে কাৰণ ইয়াক যদি মই মুখৰ আগত ৰাখি থওঁ তেতিয়া এই মোক বহুত ইনস্পায়াৰ কৰি থাকিব কাৰণ 1K সাবস্ক্রাইবার মোৰ লগত জড়িত হৈ আছে আৰু তেওঁলোকৰ কাৰণে মই কিবা এটা ভাল কৰিবলৈ মই উৎসাহ পাম ইনস্পায়াৰ হ'ম আৰু যাতে ভাল ভাল ভিডিঅ' বনাব পাৰোঁ ভাল ভাল কণ্টেণ্ট আনিব পাৰোঁ ই মোক বহুতে হেল্প কৰিব সেইকাৰণে মই আজি এইটো পিলো বনালোঁ 1K স্পেচিয়েল বুলি আৰু এইটো মই কেনেদৰে বনালোঁ তেন্তে আজি ব্লগ চাই লওঁ আৰু যদি ভাল পায় ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰো কৰি দিব আৰু নতুনসকলে যদি মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে সাবস্ক্রাইব কৰি ল'ব তেন্তে ব'লক আজি মই ভিডিঅ'টো আৰম্ভ কৰোঁ এইটো কেনেদৰে বনালোঁ চাই লওঁ ব'লক কপাহসমূহ এনেদৰে গাৰুটো বনাই ল'লোঁ আৰু মই এইটো গাৰু কেনেদৰে বনালোঁ মোৰ ইমজি পিলৈ এটা ভিডিঅ' আছে আপোনালোকে চাব ইচ্ছা কৰিলে চাব পাৰিব আৰু মই এনেদৰে গাৰুটো বনাই ল'লোঁ এতিয়া মই ইয়াৰ ওপৰত কাভাৰ দিম কাভাৰৰ কাৰণে মই এনেকুৱা বগা কাপোৰ এখন গাৰুটো জোখতে কাটি লৈছিলোঁ আৰু এতিয়া মই কেনেদৰে কৰোঁ চাই থাকক মই এনেদৰে গাৰুটোৰ ওপৰত ৰাখিম এনেদৰে তাক ৰাখি লৈছোঁ আৰু এয়া ছাইডটোত দেখিছেনে এইখিনিত মই এতিয়া পিন আপ কৰি ল'ম এয়া দুটা জেগাত মই পিন আপ কৰি লৈছোঁ আৰু লগতে ইয়াৰ যোনটো ফ্ৰণ্টৰ এইখিনি জেগাত দেখিছেনে এইখিনিতো মই দুটা পিন আপ কৰি লওঁ আপোনালোকে দেখা পালে এয়া চাওক এতিয়া মই পিন আপ কৰা হৈ গ'ল গাৰুটো উলিয়াই ল'লোঁ কাৰণ চিলাই কৰিব লাগিব আৰু এতিয়া মই এই দুটা ছাইড মই এই দুটা ছাইড মই চিলাই ল'ম এয়া মোৰ দুইফালে চিলাই কৰা হৈ গ'ল এইফালেও কৰিলোঁ সেইফালেও কৰিলোঁ এতিয়া মই এয়া পিংক দুটা খুলি দিছোঁ এইখিনিত চিলাই কৰিব নালাগে এয়া মই এনেদৰে ওলটাই ল'লোঁ দেখা পালে আপোনালোকে এইটো মোৰ কাভাৰ ৰেডি হৈ গ'ল এতিয়া মই ইয়াত গাৰুটো সুমুৱাই ল'ম এয়া মোৰ খুব সুন্দৰকৈ গাৰুটো ধুনীয়াকৈ সুমুওৱা হৈ গ'ল এয়া মোৰ গাৰু ৰেডি হৈ গ'ল এতিয়া মই ৰেড কালাৰ কাপোৰত এনেকৈ ইউটিউবৰ ডিজাইনত মই কাপোৰটো কাটি ল'লোঁ আৰু এতিয়া মই ইয়াত ফেভিকল ইউজ কৰিছোঁ ফেভিকলৰ আঠাটো বহুত ধুনীয়াকৈ কাপোৰত লাগি যায় সেইকাৰণে ফেভিকলকে ইউজ কৰিছোঁ আৰু এইটো প্ৰচেছ বহুত ইজি হয় এয়া মোৰ আঠা লগোৱা হৈ গ'ল এতিয়া মই মাজত এনেদৰে ইউটিউবৰ এইটো লগাই দিছোঁ আৰু একেদৰে মই এই ওৱানটো কাটি লৈছোঁ কাপোৰেৰে আৰু তাতো একেদৰে আঠা লগাই ইয়াত লগাই দিম ইয়াত আৰু একেটা প্ৰচেছৰে মই কেইটো কাটি ইয়াত এতিয়া লগাই দিছোঁ এইটো মোৰ পিলোটো ৰেডি হৈ গ'ল আৰু এইটো এতিয়া বেছি ধুনীয়া দেখাবলৈ মই এনেদৰে ফিল এটা লৈছোঁ আৰু ইয়াত এনেদৰে কিনাৰত মই চিলাই কৰি ল'ম তেতিয়া দেখিবলৈ ভাল লাগিব সেইকাৰণে মই এনেদৰে চিলাই ল'ম এয়া মোৰ ফিলটো দেখিছেনে এটা ছাইড লগোৱা হৈ গ'ল আৰু মই একেদৰে এতিয়া গোটেই ছাইডটোত মই চিলাই ল'ম এয়া চাওক মোৰ গাৰুটো চবফালে ফিল লগোৱা হৈ গ'ল আৰু দেখি ভাল লাগিছে নহয়নে